নমস্কাৰ, মই পাপু দত্তই মোৰ ইউটিউব চেনেল পাপু দত্ত অফিচিয়েললৈ আপোনালোক সকলোকে আন্তৰিকতাৰে স্বাগতম জনাইছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ অসমৰ ইতিহাস বিষয়ক অতি গুৰুত্বপূৰ্ণ 30টাকৈ প্ৰশ্ন উত্তৰ। ইতিপূৰ্বে আপোনালোকৰ বাবে মই আগবঢ়াই দিছোঁ 60টাকৈ ইতিহাস বিষয়ক গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ। আপোনালোকে হয়তো সেই প্ৰশ্ন উত্তৰবোৰ পঢ়ি ভাল পাইছে, জানি ভাল পাইছে। গতিকে আজিৰ এই ভিডিঅ'টি সম্পূৰ্ণকৈ চাব। ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব, লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব। আহক পলম নকৰি আজি ভিডিঅ'টি আৰম্ভ কৰোঁ। আজি ভিডিঅ'টিৰ প্ৰথমটি প্ৰশ্ন হৈছে আহোমসকলৰ আদিবাসস্থান ক'ত আছিল? ইয়াৰ উত্তৰটি হ'ব চীন দেশৰ মুংমাও ৰাজ্যত। চীন দেশৰ মুংমাও ৰাজ্যৰ পৰা তেওঁলোক বিশেষকৈ চুকাফা 1215 খ্ৰীষ্টাব্দত অসমলৈ বুলি যাত্ৰা কৰিছিল আৰু 1228 খ্ৰীষ্টাব্দত তেওঁলোক অসমত আহি পদাৰ্পণ কৰিছিল। এইবাৰ দ্বিতীয়টি প্ৰশ্ন, আহোমসকল কোন পৰ্বত পাৰ হৈ অসমত প্ৰৱেশ কৰিছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। গতিকে আপোনালোকে মনত ৰাখিব, বিগত বিভিন্ন পৰীক্ষাত অহা দেখা গৈছিল। এই প্ৰশ্নটি শুদ্ধ উত্তৰটি হৈছে পাটকাই পৰ্বত। এতিয়া আহিছোঁ 3 নম্বৰ প্ৰশ্নটোলৈ। আজিৰ 3 নম্বৰ প্ৰশ্নটি হৈছে অসমত আহোম সাম্ৰাজ্য স্থাপন কৰা আহোমৰ প্ৰথম ৰজাজনৰ নাম কি? অৰ্থাৎ আহোমৰ প্ৰথম ৰজাজনৰ নাম কি বুলি চমুকৈ আহিব পাৰে। গতিকে এই প্ৰশ্নটোৰ উত্তৰ হয়তো সকলোৱে জানে। ইয়াৰ উত্তৰ হৈছে চুকাফা। এইবাৰ আহিছোঁ পিছৰটি প্ৰশ্নলৈ। এইবাৰৰ প্ৰশ্নটি হৈছে চুকাফা কাৰ বংশধৰ আছিল? এই প্ৰশ্নটিও অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন হিচাপে বিবেচিত হৈছে। গতিকে আপোনালোকে মনত ৰাখিব। এই প্ৰশ্নটি শুদ্ধ উত্তৰটি হৈছে খুনলুঙৰ, অৰ্থাৎ চুকাফা খুনলুঙৰ বংশধৰ আছিল। ইয়াত স্পেলিং কিছু ভুল হ'ব পাৰে, ক্ষমা কৰিব। এইবাৰ আহিছোঁ পৰৱৰ্তী প্ৰশ্নটোলৈ। পৰৱৰ্তী প্ৰশ্নটি হৈছে চুকাফাই অসম ৰাজ্যখনক কি বুলিছিল? চুকাফাই অসম ৰাজ্যখনক মুং দুন চুন খাম, অৰ্থাৎ সোণোৱালী শস্যৰ দেশ বা সোণোৱালী শস্যৰ বাগিচাৰ দেশ বুলিছিল। এইটো মনত ৰাখিব, পৰীক্ষাসমূহত অহা দেখা গৈছিল। 6 নম্বৰ, চুকাফাই কিমান খ্ৰীষ্টাব্দত চৰাইদেউত ৰাজধানী স্থাপন কৰিছিল? ইয়াৰ উত্তৰটি হ'ব 1253 খ্ৰীষ্টাব্দত। ইতিপূৰ্বে তেওঁলোকে বিভিন্ন ঠাইত অস্থায়ী ৰাজধানী স্থাপন কৰিছিল, কিন্তু স্থায়ীভাৱে 1253 খ্ৰীষ্টাব্দত চুকাফাই চৰাইদেউত ৰাজধানী স্থাপন কৰিছিল। এইবাৰ আহিছোঁ 7 নম্বৰ প্ৰশ্নটিলৈ। বৰগোহাঁই আৰু বুঢ়াগোহাঁই এই পদ দুটা কোনে সৃষ্টি কৰিছিল? বৰগোহাঁই আৰু বুঢ়াগোহাঁই এই পদ দুটা সৃষ্টি কৰিছিল চুকাফাই। মনত ৰাখিব। এইবাৰ আহিছোঁ 8 নম্বৰ প্ৰশ্নটিলৈ। বৰপাত্ৰ গোহাঁই পদটি কোনে সৃষ্টি কৰিছিল? ইতিমধ্যে আমি গম পাইছোঁৱে বৰগোহাঁই আৰু বুঢ়াগোহাঁই পদ দুটা সৃষ্টি কৰিছিল চুকাফাই, আৰু বৰপাত্ৰ গোহাঁই পদটি সৃষ্টি কৰিছিল চহুংমুঙে। অতি গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভালদৰে মনত ৰাখিব। এইবাৰ আহিছোঁ 9 নম্বৰ প্ৰশ্নটিলৈ। 9 নম্বৰ প্ৰশ্নটি হৈছে আহোম স্বৰ্গদেউসকলৰ আহোম নামৰ শেষৰ ফালে থকা ফাৰ অৰ্থ কি? অৰ্থাৎ সকলোৰে নামৰ শেষৰ ফালে চুকাফা, চুটেংফা এনেকৈ ফা শব্দটো জড়িত হৈ থাকে। এই ফা শব্দটোৰ অৰ্থ কি সুধিছে। এই ফা শব্দটোৰ অৰ্থ হৈছে ঈশ্বৰ। মনত ৰাখিব। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। এই গুৰুত্বপূৰ্ণ প্ৰশ্নটি হৈছে আহোমসকলৰ নিম্ন বংশজাত ৰাণীসকলক কি বোলা হৈছিল? ইয়াৰ উত্তৰটি হৈছে চমুৱা কোঁৱৰী, আৰু যিসকল উচ্চ বংশজাত আছিল তেওঁলোকক বৰৰজা, তামুলী কোঁৱৰী এনেকুৱা বিভিন্ন নামেৰে জনা গৈছিল। এইবাৰ আহিছোঁ 11 নম্বৰ প্ৰশ্নটিলৈ। 11 নম্বৰ প্ৰশ্নটি অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। আপোনালোকে মনোযোগেৰে মনত ৰাখিবলৈ চেষ্টা কৰিব। আহোমৰ কোনজন ৰজাক দিহিঙীয়া ৰজা বুলি জনা যায়? আহোমৰ চহুংমুং যিজন ৰজা আছিল সেইজনক দিহিঙীয়া ৰজা নামে জনা গৈছিল। গতিকে দিহিঙীয়া ৰজা বুলি চহুংমুঙক জনা গৈছিল। এইটো বাৰে বাৰে আহি থকা দেখা যায়, গতিকে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ 12 নম্বৰ প্ৰশ্নটি। কোনজনা আহোম ৰজাৰ দিনত ৰাজ অভিষেক শিঙৰি ঘৰত উঠা প্ৰথাটো প্ৰৱৰ্তন কৰা হৈছিল? ইয়াৰ উত্তৰটি হ'ব চুডাংফা, অৰ্থাৎ বামুণী কোঁৱৰ। চুডাংফাক বামুণী কোঁৱৰ বুলি জনা যায়। এইবাৰ আহিছোঁ 13 নম্বৰ প্ৰশ্নটিলৈ। বৰবৰুৱা আৰু বৰফুকন এই পদবী দুটা কোনে সৃষ্টি কৰিছিল? এনেকৈ কোনটো পদবী কোনে সৃষ্টি কৰিছিল পৰীক্ষাত প্ৰায় প্ৰশ্ন অহা দেখা যায়। গতিকে অতি গুৰুত্বপূৰ্ণ বুলি ভাবি আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। বৰবৰুৱা আৰু বৰফুকন পদবী দুটা সৃষ্টি কৰিছিল প্ৰতাপ সিংহই। এইবাৰ আহিছোঁ
টুংখুঙীয়া ফৈদৰ প্ৰথম ৰজাজনৰ নাম কি? এই প্ৰশ্নটোৰ উত্তৰ হয়তো সকলোৱে জানে। এই প্ৰশ্নটিৰ উত্তৰটি হৈছে গদাধৰ সিংহ। গদাধৰ সিংহ টুংখুঙীয়া ফৈদৰ ৰাজকোঁৱৰ আছিল আৰু এওঁৰ পত্নীৰ নাম আছিল জয়মতী। এইবাৰ আহিছোঁ 15 নম্বৰ প্ৰশ্নটিলৈ। 15 নম্বৰ প্ৰশ্নটি হৈছে আহোম ৰাজত্বৰ অৰ্থনীতিৰ মূল ভেটি কি আছিল? আহোম ৰাজত্বৰ অৰ্থনীতিৰ মূল ভেটি আছিল পাইক প্ৰথা। এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন, গতিকে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ 16 নম্বৰ প্ৰশ্নটিলৈ। 16 নম্বৰ প্ৰশ্নটি হৈছে কোনজন আহোম স্বৰ্গদেউৰ দিনত প্ৰথমবাৰৰ বাবে মুদ্ৰাৰ ব্যৱহাৰ কৰা হৈছিল? এইটো বিগত পৰীক্ষাসমূহত অহা দেখা গৈছিল আৰু ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে, গতিকে মনত ৰাখিব চুকলেংমুং, অৰ্থাৎ চুকলেংমুঙৰ দিনতে প্ৰথম মুদ্ৰাৰ ব্যৱহাৰ হোৱা দেখা গৈছিল। 17 নম্বৰ আহোম শাসনতন্ত্ৰৰ সৰ্বোচ্চ পদবী কোনটো? ইয়াত যিবিলাক বৰগোহাঁই, বৰপাত্ৰ গোহাঁই, বৰফুকন, বৰবৰুৱা আছে, সেই সকলোবোৰৰ ভিতৰত সৰ্বোচ্চ ক্ষমতা থকা পদবীটো আছিল বৰফুকন। মনত ৰাখিব। এইবাৰ আহিছোঁ 18 নম্বৰ প্ৰশ্নটিলৈ। কোনজন আহোম স্বৰ্গদেউক বুঢ়া ৰজা আৰু বুদ্ধি স্বৰ্গনাৰায়ণ বুলি জনা যায়? ইয়াৰ উত্তৰটো হৈছে প্ৰতাপ সিংহ। প্ৰতাপ সিংহ অলপ বেছি বয়সত ৰজা হোৱাৰ কাৰণে তেওঁক বুঢ়া ৰজা নামেৰে জনা যায়। এইবাৰ আহিছোঁ 19 নম্বৰ প্ৰশ্নটিলৈ। 19 নম্বৰ প্ৰশ্নটি হৈছে আহোম ৰমণী মূলাগাভৰুৰ স্বামীৰ নাম কি আছিল? এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, বিগত পৰীক্ষাসমূহত আহি থকা দেখা গৈছে, গতিকে ভৱিষ্যতে অহাৰ সম্ভাৱনা আছে। আহোম ৰমণী মূলাগাভৰুৰ স্বামীৰ নাম আছিল ফ্ৰাচেংমুং বৰপাত্ৰ গোহাঁই। মনত ৰাখিব। এইবাৰ আহিছোঁ 20 নম্বৰ প্ৰশ্নটিলৈ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন। প্ৰশ্নটি হ'ল যুদ্ধৰ প্ৰাকক্ষণত আহোম স্বৰ্গদেউসকলে উপাসনা কৰা উপাস্য দেৱতাগৰাকী কোন? এই প্ৰশ্নটিৰ শুদ্ধ উত্তৰটি হৈছে ট্ৰেন। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, মনত ৰাখিব। এইবাৰ আহিছোঁ 21 নম্বৰ প্ৰশ্নটিলৈ। 21 নম্বৰ প্ৰশ্নটি হৈছে কোনজন আহোম স্বৰ্গদেৱে প্ৰথমে অসমত লোকপিয়ল কৰাইছিল? আকৌ এবাৰ পঢ়ি দিছোঁ, কোনজন আহোম স্বৰ্গদেৱে প্ৰথমে অসমত লোকপিয়ল কৰাইছিল? ইয়াৰ উত্তৰটি হৈছে চহুংমুং। এইবাৰ আহিছোঁ 22 নম্বৰ প্ৰশ্নটিলৈ। আহোমসকলৰ পুৰোহিত আৰু গণকৰ কাম কৰা পদবী দুটা কি আছিল? বা আহোমসকলৰ পুৰোহিত বা গণকৰ কাম কোনে কৰিছিল? তেওঁলোক আছিল দেওধাই আৰু বাইলুং। এই দুয়োটা পুৰোহিত শ্ৰেণী আছিল আহোমৰ। মনত ৰাখিব। 23 নম্বৰ প্ৰশ্ন আহোমসকলৰ প্ৰধান উপাস্য দেৱতা কোন? আহোমসকলৰ প্ৰধান উপাস্য দেৱতা হৈছে চোমদেউ, কিন্তু তেওঁলোকে যুদ্ধৰ আগমুহূৰ্তত ট্ৰেন দেৱতাকহে উপাসনা কৰে, কিন্তু তেওঁলোকৰ ঘাই দেৱতা হৈছে চোমদেউ। এইবাৰ আহিছোঁ 24 নম্বৰ প্ৰশ্নটিলৈ। 24 নম্বৰ প্ৰশ্নটি হৈছে আহোমসকলৰ বিবাহ পদ্ধতি দুটা কি কি? আহোমসকলে দুটা পদ্ধতিৰে বিবাহ কাৰ্য সম্পাদন কৰে। সেই পদ্ধতি দুটা হৈছে চকলং আৰু দেওবান। অতি গুৰুত্বপূৰ্ণ, আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ আন এটি গুৰুত্বপূৰ্ণ প্ৰশ্নলৈ। প্ৰশ্নটি হ'ল আহোমসকল কোন জাতিৰ লোক আছিল? অতি সহজ, আমি সকলোৱে জানো। ইয়াৰ উত্তৰটি হৈছে টাই বা চিয়ান জাতিৰ। আহোমসকল টাই বা চিয়ান জাতিৰ লোক আছিল। এইবাৰ আহিছোঁ 26 নম্বৰ প্ৰশ্নটিলৈ। 26 নম্বৰ প্ৰশ্নটি হ'ল জয়মতীৰ পিতৃৰ নাম কি আছিল? জয়মতী কোঁৱৰীৰ কথা সকলোৱে জানে, তেওঁৰ পিতৃৰ নাম কি আছিল? এনেকুৱা ধৰণৰ প্ৰশ্ন হ'ব পাৰে। জয়মতী কোঁৱৰীৰ পিতৃৰ নাম আছিল লাইথেপেনা বৰগোহাঁই। মনত ৰাখিব, অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন এটি। এইবাৰ আহিছোঁ 27 নম্বৰ প্ৰশ্নটিলৈ। ল'ৰা ৰজা অৰ্থাৎ চুলিকফাৰ হিন্দু নাম কি আছিল? ল'ৰা ৰজা চুলিকফা বুলিও কয়, আৰু চুলিকফাৰ হিন্দুৰ নাম আছিল ৰত্নধ্বজ সিংহ। এইটো এটা অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, গতিকে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰিব। ইয়াৰ পিছতে আহিছোঁ আজিৰ ভিডিঅ'টিৰ 28 নম্বৰ প্ৰশ্নটিলৈ। আজিৰ 28 নম্বৰ প্ৰশ্নটি হৈছে আহোমৰ শেষৰজন স্বাধীন ৰজা কোন আছিল? মনত ৰাখিব, ইয়াত সোধা হৈছে আহোমৰ শেষৰজন স্বাধীন ৰজা কোন আছিল? আহোমৰ শেষৰজন স্বাধীন ৰজা আছিল
চন্দ্ৰকান্ত সিংহ। শেষ ৰজা বুলি আহিলে পুৰন্দৰ সিংহৰ কথা লিখিব লাগিব। এই কথাটো মনত ৰাখিবলৈ চেষ্টা কৰিব। এইবাৰ আহিছোঁ 29 নম্বৰ প্ৰশ্নটিলৈ। 29 নম্বৰ প্ৰশ্নটি হৈছে আহোম ৰাজত্বৰ প্ৰথমজন বৰফুকন কোন আছিল? বৰবৰুৱা আছিল মোমাই তামুলী বৰবৰুৱা, গতিকে বৰফুকন কোন আছিল? এইটো এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হিচাপে বিবেচিত হ'ব পাৰে, গতিকে ইয়াৰ উত্তৰ হৈছে লাঙি বৰফুকন। আহোম ৰাজত্বৰ প্ৰথমজন বৰফুকন আছিল লাঙি বৰফুকন। এইবাৰ আপোনালোকে সকলোৰে জনা এটি প্ৰশ্ন আপোনালোকৰ কাৰণে আগবঢ়াইছোঁ। এইটো আজিৰ ভিডিঅ'টিৰ অন্তিম প্ৰশ্ন, গতিকে মেডাম মেফি কেতিয়া পালন কৰা হয়? আমি সকলোৱে জানো 31 জানুৱাৰী মেডাম মেফি উৎসৱটি পালন কৰা হয়। আজিৰ ভিডিঅ'টিত 33টা প্ৰশ্ন আপোনালোকৰ বাবে আগবঢ়ালোঁ। অতিকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন, গতিকে আগন্তুক যিবিলাক পৰীক্ষা অনুষ্ঠিত হ'ব 3য় আৰু 4ৰ্থ বৰ্গৰ, সেইসমূহত এই প্ৰশ্নসমূহ অহাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আপোনালোক সকলোৱে ভিডিঅ'টি সম্পূৰ্ণকৈ চাব। লগতে আপোনালোক যিসকলে মোৰ ভিডিঅ'টি সম্পূৰ্ণকৈ চাইছে তেওঁলোকক মই ধন্যবাদ জনাইছোঁ। আৰু ভৱিষ্যতেও মই আপোনালোকৰ কাৰণে এনেকুৱা গুৰুত্বপূৰ্ণ ভিডিঅ' আগবঢ়াই থাকিম। আপোনালোকে মৰম দিব, আশীৰ্বাদ কৰিব আৰু মোক আগবাঢ়ি যাবৰ বাবে সহায় সহযোগিতা আগবঢ়াব। আজিলৈ ইমানতে এৰিছোঁ। পুনৰ লগ হ'ম আন এটা ভিডিঅ'ৰ সৈতে। আজিলৈ ধন্যবাদ।